মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ সকলো কুশলে আছা সকলোকে মোৰ আজিৰ ক্লাছলৈ স্বাগতম জনাইছোঁ এতিয়া মই দশমমান শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ অধ্যায় এক ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ পাঠটিৰ পৃষ্ঠানং তেৰত থকা প্ৰশ্নকেইটা সমাধান কৰিম ইয়াত তোমালোকে দেখিবলৈ পাইছা এক নম্বৰ প্ৰশ্নটো যে লোৰ গজাল এটা ডুবাই ৰাখিলে কপাৰ ছালফেটৰ দ্ৰব্য এটাৰ ৰঙৰ পৰিৱৰ্তন ঘটে কিয় তো এই বিক্ৰিয়াটোৰ বিষয়ে তোমালোকৰ পাঠটোত দিয়া আছে যে লোৰ গজাল এটা যেতিয়া কপাৰ ছালফেটৰ ডবত ডুবাই ৰখা হয় তেতিয়াহ'লে কপাৰ ছালফেটৰ ডবৰ নীলা বৰণটো সলনি হৈ সেউজীয়া বৰণলৈ পৰিৱৰ্তন ঘটে তো ইয়াৰ কাৰণ হ'ল যে কপাৰ আৰু লোৰ মাজত থকা সক্ৰিয়তাৰ পাৰ্থক্য অৰ্থাৎ দেখা গৈছে যে আইৰণ কপাৰতকৈ অধিক সক্ৰিয় সক্ৰিয়তা শ্ৰেণীৰ যিখন তালিকা আছে তালিকাখন তোমালোকে মুখস্থ কৰিলে গম পাবা প্ৰথমতে আইৰণৰ স্থান ওপৰত আৰু তাৰপিছতহে ক্ৰমাগতভাৱে তললৈ কপাৰৰ স্থান আছে গতিকে যিহেতু কপাৰতকৈ আইৰণ অধিক সক্ৰিয় গতিকে সেই কপাৰৰ দবৰ পৰা আইৰণে কপাৰক অপসাৰিত কৰে গতিকে আমি যদি সমীকৰণ আকাৰত লিখোঁ কপাৰ ছালফেটৰ কাৰণে লিখিম চি ইউ এচ অ' ফ'ৰ এই এটা জলীয় দ্ৰব গতিকে আমি এ কিউ লিখিছোঁ আৰু ইয়াত যদি আমি আইৰণ দিওঁ অৰ্থাৎ গজাল এটা বা যিকোনো লোহাৰ টুকুৰা এটা যদি আমি দিওঁ এফ ই লিখিম আৰু সেই গোটা পদাৰ্থ লোৰ গুৰিও দিব পৰা অসুবিধা নাই তো ইয়াৰ পৰা উৎপন্ন হ'বগৈ ফেৰাছ ছালফেট বা আইৰন ছালফেট এ ভি এছ অ' ফ'ৰ আৰু ই জলীয় দিব এ কিউ হিচাপে লিখিম আৰু ইয়াৰ পৰা উৎপন্ন হ'ব কপাৰ চি ইউ ইয়াক আমি এছ মানে গোটা হিচাপে লিখিম ই কিন্তু কপাৰৰ এটা প্ৰলেপহে পৰিব আইৰণৰ ওপৰত আমি কপাৰৰ এটা প্ৰলেপ পৰা দেখিবলৈ পাম গতিকে এইটো হ'ল এটা সন্তুলিত সমীকৰণ তোমালোকে মিলাই পেলাই চাব পৰা এই সন্তুলিত অৱস্থাত আছে দ্বিতীয় প্ৰশ্নটো হৈছে কাৰ্যকলাপ ওৱান পইণ্ট টেনত দিয়া বিকিয়াটোৰ বাহিৰে আন এটা ডি অপসাৰণ বিকীয়া লিখা উদাহৰণ দিয়া চ' তোমালোকে বিভিন্ন ধৰণৰ ডি অপসাৰণ হোৱা বিকিয়া আছে এইটো আছিল এক নম্বৰ এতিয়া দুই নম্বৰ ডি অপসাৰণ হোৱা বিকিয়া কিছুমান মই তোমালোকক লিখি দিছোঁ যেনে ধৰি লোৱা পটেছিয়াম ব্ৰমাইড কে বি আৰ পটেছিয়াম ব্ৰমাইড তাক যদি আমি চিলভাৰ নাইটেটৰ দবৰ লগত মিহলাওঁ চিলভাৰ নাইটেটৰ কাৰণে সংকেত হ'ব এ জি এন অ' থ্ৰী চিলভাৰ নাইটেট আৰু ইয়াৰ পৰা তেতিয়া উৎপন্ন হয় পটাছিয়াম নাইট্ৰেড কে এন অ' থ্ৰী আৰু উৎপন্ন হ'ব লগতে চিলভাৰ ব্ৰমাইড চিলভাৰ এ জি চিলভাৰ ব্ৰমাইড বি আৰ চিলভাৰ ব্ৰমাইড উৎপন্ন হ'বা আৰু এইটো গেট হিচাপে তললৈ পৰে তুমি এনেকৈ তললৈও দিব পাৰা আমি যদি আৰু এটা লিখিব বিচাৰোঁ খুব সহজ তোমালোকৰ মনত ৰখিবলৈ সহজ হ'ব যেনে হাইড্ৰ ক্লৰিক এচিড এইচ চি এল হাইড্ৰ'ক্লৰিক এচিডৰ লগত যদি আমি ছ'ডিয়াম হাইড্ৰ অক্সাইড দিওঁ এন এ অ' এইচ অথাৎ এচিড আৰু খাৰৰ বিক্ৰিয়াটোকে লিখিছোঁ এইটো তুমি দি অপসৰণ হিচাপে লিখিব পৰা যে ছ'ডিয়াম ক্ল'ৰাইড এন এ চি এল সেই ছ'ডিয়ামৰ লগত এই ক্লৰিন লাগিল আৰু এই অ' এইচৰ লগত এইচ লাগি পেলাই ৱাটাৰ উৎপন্ন হ'ল এইচ টু অ' পানী গতিকে এইটো এটা তোমালোকে যদি আৰু লিখোঁ বুলি ভাবিছা আৰু এটা মই তোমালোকৰ লগত শ্বেয়াৰ কৰিছোঁ ছ'ডিয়াম ছালফেট এন এ টু এছ অ' ফ'ৰ ইয়াত ছালফেটৰ যোগ্যতা দুই গতিকে ছ'ডিয়ামৰ তলত লিখা হৈছে এইটো তোমালোকে বুজিব পাৰিবাই প্লাছ আমি লিখিম ষ্ট্ৰণ্ডিয়াম ক্লৰাইড ত' আমি তাৰ কাৰণে লিখিম এচ আৰ চি এল টু ইষ্ট্ৰণ্ডিয়াম ক্ল'ৰাইড চি এল টু এই দুটাৰ মাজত বিকীয়া ঘটি উৎপন্ন হ'ব ছ'ডিয়াম ক্ল'ৰাইড এনে এ চি এল এইটো একেবাৰে সহজভাৱে লিখিব পাৰিলা আৰু ইষ্ট্ৰণ্ডিয়াম ছালফেট ট' এ এছ আৰ এচ অ' ফ'ৰ ইও অধক্ষেপ হিচাপে হ'ব তুমি তললৈ লিখিব পাৰা চ' তোমালোকক এটাহে কৈছিলে মই তিনিটামান লিখি দিছোঁ যোনটো তোমাৰ ভাল লাগিছে সেইটো তুমি লিখিব পাৰিবা ইয়াৰ পিছত আমি শেষৰটো লৈ আহোঁ যে তিনি নম্বৰ তলৰ বিকীয়াকেইটা জাৰিত আৰু বিজাৰিত হোৱা পদাৰ্থসমূহ বাছি উলিওৱা ইয়াত তোমালোকে প্ৰশ্নটো চাই উত্তৰটো লিখি দিলেই হ'ল এক নম্বৰটো দিছে ছ'ডিয়াম প্লাছ অক্সিজেন ছ'ডিয়াম অক্সাইড অৰ্থাৎ ছ'ডিয়ামৰ লগত অক্সিজেন লগ লাগি ছ'ডিয়াম অক্সাইড উৎপন্ন হৈছে গতিকে তোমালোকে ক'ব পাৰা ছ'ডিয়াম ধাতো জাৰিত হৈ ছ'ডিয়াম অক্সাইড উৎপন্ন হৈছে ইয়াৰ উত্তৰ সিমানেই আৰু দুই নম্বৰটো আছে কপাৰ অক্সাইড প্লাছ হাইড্ৰ'জেন ইয়াৰ পৰা উৎপন্ন হৈছে কপাৰ আৰু ৱাটাৰ গতিকে ইয়াক যদি তুমি ক'ব বিচৰা যে কপাৰ অক্সাইডৰ বীজাৰুণ ঘটি অৰ্থাৎ অক্সিজেন আঁতৰি কপাৰ উৎপন্ন হৈছে কপাৰ অক্সাইডৰ বীজাণ ঘটি কপাৰ উৎপন্ন হৈছে আৰু লগতে তোমালোকে ক'ব পাৰা যে হাইড্ৰজেনৰ বীজাৰণ ঘটি পানীৰ অনু উৎপন্ন হৈছে তো ছাত্ৰ ছাত্ৰীসকল যদি তোমালোকে মোৰ ক্লাছটোৰ পৰা উপকৃত হৈছে তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবা লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই দিবা কিবা সুধিব লগা থাকিলে কমেণ্ট বক্সত সুধিবা মই নিশ্চয় উত্তৰ দিবলৈ যত্ন কৰিম আজিলৈ পাঠদান ইমানতে সামৰিছোঁ ধন্যবাদ